এওঁলোকৰ পশ্চিমবংগ চৰকাৰৰ ওপৰত ভৰসা নাই। এওঁলোকে মমতা বেনাৰ্জীক বেয়া পায় কিয়? কোভিড-19 সংক্ৰমণ ৰোধৰ বাবে সমগ্ৰ দেশজুৰি বলবৎ আছে তৃতীয় পৰ্যায়ৰ লকডাউন। কোনো যদি দেশৰ বিভিন্ন ৰাজ্যত আবদ্ধ, আন কোনো আকৌ আমাৰ ৰাজ্যত ব্যৱসায় কৰিবলৈ আহি আবদ্ধ হ'ব লগা হৈছে। অৰ্থৰ অভাৱৰ বাবে যাতায়াতৰ অসুবিধা, তাৰ মাজতে আকৌ খাদ্যৰ নাটনি। এই 10 জন ব্যক্তি পশ্চিমবংগ ৰাজ্যৰ মুৰ্শিদাবাদ জিলাৰ সাগৰদিঘি আৰু নৱগ্ৰামৰ ব্যক্তি। প্লাষ্টিকৰ সামগ্ৰী বিক্ৰী কৰা ফেৰীৱালা হিচাপে এওঁলোক পশ্চিমবংগৰ পৰা ডিব্ৰুগড় জিলাৰ নাহৰকটীয়াত কৰ্মৰত। কিন্তু মহামাৰীৰ ৰূপত দেখা দিয়া কোভিড-19ৰ বাবে সমগ্ৰ দেশতেই বলবৎ থকা লকডাউনৰ বাবে পশ্চিমবংগ ৰাজ্যৰ মুৰ্শিদাবাদ জিলাৰ ছাবিৰুল শ্বেখ, আনাৰুল শ্বেখ, ৰাকিবুল শ্বেখ, ছাকিৰুল শ্বেখ, আতাউৰ ৰহমান, ৰাকিবুল ইছলাম, লাল শ্বেখ, হাছান শ্বেখ, চিৰাজুল শ্বেখ আৰু সুৰজ শ্বেখ নামৰ এই 10 ব্যক্তি আবদ্ধ হৈ পৰে নাহৰকটীয়াত। ব্যৱসায়ৰ মালিকে যোৱা লকডাউনৰ দিনকেইটাত খোৱাৰ সুবিধা দি আহিছিল যদিও শেহলৈ অপাৰগতা প্ৰকাশ কৰে। উপায়ন্তৰ হৈ 10 ব্যক্তি নিজ ৰাজ্যলৈ যোৱাৰ সিদ্ধান্ত ললে। কিন্তু যাব কেনেকৈ? যাতায়াতৰ বাবে হাতত টকা নাই, খাবলৈ লগত একো নাই। নাহৰকটীয়াৰ স্থানীয় প্ৰশাসনে প্ৰদান কৰা চাউল আৰু দাইলকেইটাই একমাত্ৰ সম্বল। কিন্তু পশ্চিমবংগৰ নিজৰ ঘৰখনলৈ যাব কেনেকৈ? ফেৰীৱালা কামত ব্যৱহৃত মালিকৰ চাইকেলকেইখন মালিকৰ অনুমতি লৈ এই 10 ব্যক্তিয়ে শনিবাৰে পুৱা নাহৰকটীয়াৰ পৰা পশ্চিমবংগলৈ বুলি এক দুৰ্বিষহ যাত্ৰা আৰম্ভ কৰিলে। শনিবাৰে নিশা শিৱসাগৰত কটোৱাৰ পাছত দেওবাৰে নিশা উপস্থিত হয় বোকাখাটৰ লতাবাৰীত। আলি উপাধিৰ এজন ব্যক্তিৰ গাড়ী ছাৰ্ভিচিং চেণ্টাৰত নিশা কটোৱাৰ ব্যৱস্থা কৰিছিল যদিও সান্ধ্য আইন বলবৎ হৈ থকাৰ বাবে বোকাখাট আৰক্ষীয়ে বাধা প্ৰদান কৰে। স্থানীয় দুজনমান যুৱকে সাংবাদিকক খবৰ দিয়াত মহকুমা প্ৰশাসনৰ সৈতে কথা পাতি প্ৰশাসনে বোকাখাটৰ বিষয়া জিৰণি চৰাত নিশাটোৰ বাবে থকাৰ ব্যৱস্থা কৰি দিয়ে। তাতেই স্বাস্থ্যকৰ্মীৰ দ্বাৰা ব্যক্তিকেইজনক স্বাস্থ্য পৰীক্ষা কৰোৱাই নিশাটোৰ বাবে থাকিবলৈ দিয়া হয়। এই 10 ব্যক্তিৰ অভিযোগ পশ্চিমবংগৰ ডিডি নামেৰে খ্যাত মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে দুৰ্গতজনৰ বাবে মুকলি হেল্পলাইন নম্বৰলৈ ফোন কৰি কোনো সদুত্তৰ নেপালে, যাৰ বাবে লোককেইজনৰ কোনো আস্থা নাই মমতা বেনাৰ্জীৰ প্ৰতি। যাতায়াতৰ সুব্যৱস্থা নাপালে সোমবাৰে পুৱাই চাইকেলেৰেই পশ্চিমবংগৰ আপোন ঘৰখনলৈ বুলি যাত্ৰা অব্যাহত ৰাখিব এই 10গৰাকী ব্যক্তিয়ে। পপি শইকীয়াৰ ৰিপৰ্ট, আৱাৰ্লি টাইমছ। ৱেষ্ট বেংগল চৰকাৰ এইবোৰ নকৰে আৰু নকৰিব এইবোৰ আপোনাৰ এই মুহূৰ্তত এতিয়া ইয়াত য'ত আছা সহায় কৰিছে নেকি? এটা সহায় কৰিছে কোকাই আপোনাৰ সেই আলিত কি কৰিছে আপোনাৰ 50 টকা দিলে এটা মানুহ কোনো পানী বটল দিছে থাকিবৰ কাৰণে, আজি ৰাতি সেই দাদাটো যিটো আপোনাৰ সেই ছাৰ্ভিচিং চেণ্টাৰ হয় মালিকটো, সেইটো গ'লে যে ইয়াতে থাকি যাব। এটা মানে আপনার এই লকডাউন কারণে বন্ধ হয়ে গেল যে এই কারণে বিজনেসটা করব না আর কেনকে আহিলে সাইকেল মেরা আইছে সাইকেল আপনার তাতে সাইকেল আছিল না নাকি? হুম সাইকেল আছে না হবে তো সাইকেল মাই আইছে সাইকেল মেরা আইছে কেতিয়া ওলাইছে আর ওয়েস্ট বেঙ্গল লকে যাব কালি 6 বাজে রাতিপুর 6টা ওলাইছে ওলাইছে আজি বুকাহাট কেটাত পালেহি 5:30টা হবে নাকি 5:30টা মান হবে খাবলে নাই, কাম চাম না হয় যে কি করব, উপায় নাই কারণে আহিলো। ঘর পরিয়াল আছে আপনার? ঘরেরও পয়সা নেই আপনার? ৰাতি আহি পালেহি তোমাৰ চাৰ্ভিচিং চেণ্টাৰত এতিয়া খোৱা বোৱা থকাৰ ব্যৱস্থা কৰি দিছা,
কোনে কৰিছা তুমি তো আছাই মানে মোৰ এই সার্ভিসিং সেন্টারতে ফোন কইলা যে আপোনাৰ ইয়াত কোনবা অসিনাক্ত মানুহ 10 জন আহি হৈ আছে তাকে মোক ফোন কইলা খবৰ ললো স্থানীয় প্ৰশাসনক ফোন কইলো প্ৰশাসনে কৈছে যে তেওঁলোক খানা পিনা খাই ৰাতি 10টা বজাত উলাই যাবলে কিন্তু এটা আমাৰ ইয়াত সিচুয়েশনটো আমি জানো এটা ৰাতি 10টা বজাত উলাই যাব গুটেই কাজিৰঙা ন্যাশনাল পার্কখনৰ মাজেদি অসিনাক্ত মানুহজন যাবলৈ দিবলৈ বেয়া লাগিলে তাতে মই আহি তেওঁলোকক খানা পিনাৰ পৰা থকা ব্যৱস্থাটো কৰি চেনিটাইজাৰ মাস্ক যিখিনি কালি দিনত দৰকাৰী হ'ব সেইখিনি বস্তু দি আজি দিনটোৰ কাৰণে ৰাতিটোৰ কটাই ৰাতিপুৱা খুব সোনকালে ওলাই যাবলৈ কাৰণে ব্যৱস্থাটো কৰি দিছোঁ তোমাৰ লগত কোনোবা আছে নেকি মোৰ লগত মোৰ সতীৰ্থ এজন আছে আহিছে তেখেত প্ৰশাসনৰ মানুহে কি ক'লে প্ৰশাসনৰ মানুহে কৈছে যে তুমি ৰিস্ক ল'ব নালাগে তুমি ৰাতি 10টা বজাৰ ভিতৰত হ'লেও তেখেতলোকক খানা পিনাটো খুৱাই গুচাই দিয়া নহ'লে এছ ডি অ'ৰ পাৰ্মিশ্যন নিদিয়ে বুলি কৈছে এতিয়া আমি মানুহবিহিতা খাতিৰত এতিয়া মানুহখিনিক ৰাখিবই লাগিব তাৰ কাৰণে যি ব্যৱস্থা লয় মোকে ল'ব আৰু কৈছে যে তোমাৰ চাৰ্ভিচিংটো চেনিটাইজাৰ কৰি দিব যিহেতু তেখেতলোক 5টা বজাত আহি পাইছেহি তাকে সান্ধ্য আইনৰ কাৰণে সোমালে।